অতীত অভকত তোমার কোন পালে করা চিত্র শ্ৰৱণ কীৰ্তন আদি যেখন বাৰ মনো বলওঁ খন্দিল সকলে যদি তুমি মনোনিগ মৰয় গোচৰ তবু তারা সবে লগৌ পাৱে নিৰন্তৰ এতেকে প্ৰণামো তুমি ভক্তৰ জীৱন অল্পাদৰ জানি হেন বৈষ্ণৱ সবাৰ বৈষ্ণৱ ব্ৰাহ্মণ সব মোট কৰিবৰ লোকত শিখাইতে প্ৰতি এই জানি অৰ্চা তুমি কৰাতা সম্পাকে অনাদি প্ৰসিদ্ধ বেদ আপুনি প্ৰমাণ তাহান প্ৰমাণ নিবিচাৰিয়ে কথান হে গোবিন্দ পন্থ দেখি ভকতকে দ্বাৰকাক কৈলা কৃষ্ণ কহিল তবুকে আইতাতে কি মতে বেদে ব্ৰহ্ম নিৰূপয় সত্যময় বেদ ব্ৰহ্ম নহয় গোচৰ ইহাৰ সংশয় দূৰ কৰা মণিবৰ হেল শুনি মহামুনি দিলত উত্তৰ শুনাহাৰো উঠি কৰি সেই গুণ কহে বেদ নহে গুণময় ব্ৰহ্ম অনখ জীৱ ছয় অনন্ত প্ৰমাণ হয় গুছে অমিৰ ফুলিক যেন তাতে অনুভৱ মিলে ব্ৰহ্মৰ বিহাৰ সৃষ্টি স্থিতি অন্তলীলাও ব্ৰহ্মাণ্ডয় পাৰ সৃষ্টিৰ পূৰ্বত ব্ৰহ্ম থাকে কেশৰ তান্তে সূক্ষ্ম ৰূপে থাকে জীৱ চৰাচৰ ধৰ্ম অৰ্থ কাম মুখ্য হেতু সমাৰে প্ৰাণ মন ইন্দ্ৰিয় যন্ত্ৰয় অনন্তৰে নিৰ্গুণ ঈশ্বৰ ভজে মায়াৰ গুণক পকা সকলন্ত ধৰি অনেক ৰূপক নিৰ্গুণ ব্ৰহ্মন্ত্ৰে হোৱে বেদ ছয় গুণে পৰ্বতান দেখি কহে গুণময় গুণে পুনঃ ঢাকিবে ব্ৰহ্মাক নপালয় এতেকে শেষ গুণকো ব্ৰহ্ম কৰি গয় সৰ্বজ্ঞ সচিনা ভক্তি মন্ত্ৰ সৰ্বকৰ্ম ফল দাতা সদা সবাৰ ঈশ্বৰ প্ৰভু সবাৰ আশ্ৰয় সমজীৱে জন্তু
সবে ব্ৰহ্মময় ব্ৰহ্মক বুজিলে সবে ব্ৰহ্মাক পাৱয় সেই সবাদৰ দুই পদে এক অৰ্থ তত্ত্বমসী বাক্যে বেদে গুচালে অৰ্ণধ এহি উপনিষদবে দৰুষিৰো আগ যিসবনে বুজিয়াত কৰে অনুৰাগ চল জল পবিতন তাচা ৰিয়াউতৰ গবাদ চিত্ৰময় ধন পাৱে ব্ৰহ্মাৰ প্ৰসাদ শ্ৰৱণ কীৰ্তনে কৰিয়া বিশ্বাস পাৱৈ পৰম পদ মায়া পাকে হুৱে নাক এই কথাও সৰ্বতন মম নিৰূপণ কৈলো তোমাতৈ কি হাস পুৰাতন সুন্দৰ বাগনাৰা নাৰদৰ শুনা পৰীক্ষিত তত্ত্ব জানিবা বেদৰ কৃষ্ণ ভক্ত পৰমনা ৰদ মুনিবৰ তৈলক্য নিৰ্মল কৰি ফুৰে নিৰন্তৰ একদিন নৰ নাৰায়ণক দেখিত বদৰি কাচনে প্ৰবে শিলা হৰিষিত জীবন ঈশ্বৰে ভাৰত বৰিষে সমস্ত জীৱৰ দুখ মুখ্যয় অভিলাষে ব্ৰহ্মদিন পৰ্যন্ত পব আৰাধিয়া একাখনে আশা ধৰ্ম জ্ঞান প্ৰকাশিয়া কলা প্ৰগ্ৰামৰ যত মহামুনি গণে চৌপাশে উপাসী বেহি আচৰ গমনে দেখি যায় নাৰদে নীলা নমৰ ক্ষীৰে বখিয়া চাই এহি কথা পুছিলা সাদৰে দেৱে নাৰদত কহিলত নাৰায়ণে মৌনে শুনি ৰহিল সমস্ত মুনিগণে জনলোকবাসী মহা ঋষি সময় জাত যেন ব্ৰহ্মবাদ কথা মিলিল পূৰ্বত নিগততি নাৰায়ণ শুনা ব্ৰহ্মপুত্ৰ জনলোক পূৰ্বত মিলিল ব্ৰহ্মপত্ৰ মুঠৰে তাৰিখে খবৰ আছে সনত কুমাৰ আদি কৃষ্ণত ভগত একে ভাৱে সবে ব্ৰহ্ম বিচাৰয় তাকে ব্ৰহ্ম সত বুলি মহতে কহয় চেতদ্বীপে গয়া তুমি আছিলা তেখন চেত মাধৱক দেখিবা গৰঙ্গ মন ইয়াতে নাজানা তুমি
শুনামুনি ৰাজ জেলথান প্ৰশ্ন ভৈল জনলোক মাজ যদি বোলা সৰ্বজ্ঞ সমস্ত মুনিগণ কোনে তথা পুছিল কহিল কোনজন ইটো সত্য শ্ৰুতে তপে হব নিৰূপম নাহি শত্ৰু মিত্ৰয়ো দাক্ষিণ একে সম তথাপি কৌতুকে একজন বক্তা কৰি এহি ব্ৰহ্মপাদ সবে পুজিলা ভাদৰি বেদে জন্ম হেমানে সবে গুণময় নিৰ্গুণ ব্ৰহ্মকতে কিমতে জানয় সুনন্দন সিদ্ধে শুনি দিলা সংবিধান মুনি ব্ৰহ্মক বেদে কহে যে নথান আপুনি নিৰ্মিত মৃত্যু সমস্ত জগত ধৰি উদৰত জগনিতাও সুখ যেন থাকে নিদ্ৰা কৰি সমস্ত ভগতি তাক জনে বেদন পাছে ঈশ্বৰক বেদে নিৰ্গুণ হাস্তুতি অখণ্ড মণ্ডল চৰ নিপতি গজেনি আগে নিদ্ৰাচাৰী বাদ্য গীত কৰে ধনী শোভন বিক্ৰম তাৰ কৰিয়া কীৰ্তন নতে ভাতে বন্দী গণে কৰয় কীৰ্তন সেই মতে বেদনে গুণ নাম গাই জ্ঞানময় প্ৰভু গজ গাঁৱে যেন পাই শুনা নৰ নাৰীয়াৰ থিৰ কৰি মুঠি বেদৰ সুন্দৰ বাদ মুকুন্দ ভগতি ইহা গজানিলে সবে খণ্ডয় সংশয় নুবুজিলে দৰ বাদ প্ৰমাদ ঘটয় বেদৰ পৰোক্ষ বাদ পণ্ডিতে নুবুজয় মূৰ্খেও জানয় যদি গোবিন্দক ভজয় বেদে জানিবা পিতাও ইটো কৃষ্ণ কেশে পজিলে লয় নিৰন্তৰ যমুৰা জগত কহে বেদস্তুতি শুনি লোৱা আৰু পৰিছে কৃষ্ণৰ কৰে কহে ভাগৱত সাজ তুলি হৰি হৰি ছবি স্তুতি বলে বেদশয় জয় জয় গুহাশয় মায়া নিগাতে জীবজিত নেদেখি তোমাৰ পদ জীৱ হব নিকবদ প্ৰভু